আজি ঐতিহ্যমণ্ডিত দৰং মহাবিদ্যালয়ৰ পৰিৱেশ্য কলা কেন্দ্ৰ আৰু দৰং মহাবিদ্যালয় যোগাসন প্ৰশিক্ষণ কেন্দ্ৰৰ শুভ উদ্বোধন কৰা হ'ব। দৰং মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ পলাশমণি শইকীয়াই উদ্বোধন কৰা এই কেন্দ্ৰসমূহৰ উদ্বোধনী ভাষণ প্ৰসংগত উল্লেখ কৰে যে তেজপুৰ হৈছে অসমীয়া আধুনিক সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ। ইয়াত পাৰদৰ্শিতাৰ অভাৱ নাই। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ মহাবিদ্যালয়সমূহৰ ভিতৰত দৰং মহাবিদ্যালয়ত প্ৰথমটো পাৰফৰ্মিং আৰ্টছ কেন্দ্ৰ স্থাপন কৰা হৈছে বুলি তেখেতে ভাষণ প্ৰসংগত উল্লেখ কৰে। পাৰফৰ্মিং আৰ্টছ কেন্দ্ৰৰ সংগীত বিভাগত প্ৰশিক্ষণ প্ৰদান কৰিব দৰং মহাবিদ্যালয়ে 1992-93 বৰ্ষৰ শ্ৰেষ্ঠ গায়কৰ সন্মান লাভ কৰা তথা তেজপুৰৰ এজন বিশিষ্ট সংগীত শিল্পী মনোজ নাথে। সত্ৰীয়া নৃত্যৰ প্ৰশিক্ষণ প্ৰদান কৰিব বিশিষ্ট নৃত্যশিল্পী তথা সাংস্কৃতিক মন্ত্ৰণালয়ৰ ফেলোশ্বিপ লাভ কৰা ডক্টৰ প্ৰতিভা শৰ্মাই। যোগাসন কেন্দ্ৰত যোগা প্ৰশিক্ষণ প্ৰদান কৰিব শোণিতপুৰ জিলা ক্ৰীড়া বিষয়া কাৰ্যালয়ৰ যোগ প্ৰশিক্ষণ তথা ৰাষ্ট্ৰীয় যোগ ৰেফাৰী নমিতা লাভ কৰে। পাৰফৰ্মিং আৰ্টছ কেন্দ্ৰ শিক্ষক তত্ত্বাৱধায়ক হিচাপে থাকিব দৰং মহাবিদ্যালয়ৰ পৰিসংখ্যা বিভাগৰ মুৰব্বী অধ্যাপিকা ডক্টৰ অৰুন্ধতি ডেকানাথ আৰু যোগাসন প্ৰশিক্ষণ কেন্দ্ৰৰ শিক্ষক তত্ত্বাৱধায়ক হিচাপে থাকিব দৰং মহাবিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ অধ্যাপিকা সম্পূৰ্ণা খাউন আৰু বড়ো বিভাগৰ অধ্যাপক জিন্দাও বসুমতাৰী। অনুষ্ঠানত ভাষণ প্ৰসংগত নমিতা লহকৰ বাইদেৱে উল্লেখ কৰে যোগাসন বৰ্তমান ক্ৰীড়ালৈ পৰিৱেশিত হৈছে, সেইবাবে ছাত্ৰ ছাত্ৰীসকলে ইয়াক নিজৰ বৃত্তি হিচাপেও গ্ৰহণ কৰিব পাৰিব। মনোজ নাথদেৱে ভাষণ প্ৰদানৰ লগতে এটি জ্যোতি সংগীত পৰিৱেশন কৰি সকলোকে আপ্লুত কৰে। বিশেষ কাৰণত ডক্টৰ প্ৰতিভা শৰ্মা উপস্থিত থাকিব নোৱাৰিলেও তেখেতৰ প্ৰতিনিধি প্ৰেৰণা বৈশ্যই এটি সত্ৰীয়া নৃত্য প্ৰদৰ্শন কৰি সকলোকে অভিভূত কৰে। উদ্বোধনী অনুষ্ঠানটি পৰিচালনা কৰে দৰং মহাবিদ্যালয়ৰ গুণগত মান নিৰ্ধাৰণ কোষৰ সমন্বয়ক ডক্টৰ স্বপ্নালী কাকতিয়ে। অনুষ্ঠানত দৰং মহাবিদ্যালয়ৰ উপাধ্যক্ষ ডক্টৰ ক্ষীৰেন্দ্ৰ হালৈ, দৰং মহাবিদ্যালয়ৰ বাণিজ্য বিভাগৰ অধ্যাপক ডক্টৰ মনোজ কুমাৰ হাজৰিকা, ডক্টৰ অৰ্পিতা শৰ্মা, চন্দ্ৰপ্ৰভা দেৱী, দৰ্শন বিভাগৰ মুৰব্বী অধ্যাপিকা মীৰা দত্তৰ লগত অধ্যাপক অধ্যাপিকাসকল আৰু ছাত্ৰ ছাত্ৰীসকল উপস্থিত থাকে। পৰিৱেশ্য কলাৰ কেন্দ্ৰ এটাও স্থাপন কৰাৰ কথা ভাবিলোঁ, কিন্তু মই এইটো অকপতে স্বীকাৰ কৰোঁ যে যেতিয়া আমি অকল সত্ৰীয়া নৃত্যৰ এটা অনুষ্ঠান আৰম্ভ কৰাৰ কাৰণে আলোচনাৰ বহিছিলোঁ আমি ডক্টৰ প্ৰতিভা শৰ্মা আৰু তেতিয়া সেই আলোচনাৰ ফলতেই অকল সত্ৰীয়া নৃত্যৰ সলনি আমি এটা পৰিৱেশ্য কলাৰ কেন্দ্ৰ স্থাপন কৰিব পাৰোঁ নেকি, এনেকুৱা এটা চিন্তাৰ আমাৰ মনত সংস্কৃতিৰ এটা ভঁৰাল তেজপুৰ নহয় অসমৰ সকলো জেগাতে আমাৰ দৰং মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী বিভিন্ন কলা নৃত্য নাটক সকলোতে আমাৰ ছাত্ৰ ছাত্ৰীৰ কৃতিত্ব সকলোৱে জানে আৰু এই দিশত আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই দিয়াৰ ক্ষেত্ৰত আমি অকল আমাৰ কলেজ উইকৰ কম্পিটিশ্যনখিনি বা ইয়াৰ ফেষ্টিভেলৰ সময়ছোৱাত আমি অলপমান তেওঁলোকক প্ৰেৰণা কৰোঁ আৰু এই সামান্য ট্ৰেইনিঙৰ জৰিয়তে তেওঁলোক আগবাঢ়ি যায়। কিন্তু আমি এটা সম্পূৰ্ণ বছৰেকীয়া ট্ৰেইনিং তেওঁলোকক প্ৰভাইড কৰিব পৰা নাছিলোঁ, গতিকে আমাৰ এটা চেণ্টাৰ ফৰ পাৰফৰ্মিং আৰ্টছৰ যথেষ্ট প্ৰয়োজন আছিল। দিশ এটা দেখাব পাৰোঁ আৰু তেওঁলোকৰ মনৰ যিটো ভাৱ আমি এই কলাৰ যোগেদি যদি আমি প্ৰকাশ কৰিব পাৰোঁ, লগতে ইয়াকে নন্দিনী কৌশিকাই আজি সেইটোৱে প্ৰমাণ কৰিছে যে তাই স্পৰ্টছ হিচাপে লৈছিলে আৰু তেনেকেই প্ৰশিক্ষণ লৈ শিৱসাগৰত বৰ সুন্দৰ মানে যোগ প্ৰদৰ্শন কৰি তেওঁ চিলভাৰ মেডেল লাভ কৰিছিলে আৰু আমাৰ মাজৰ পৰা ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বহুত খেলুৱৈ ওলাইছে। এইবাৰ মই পৰোক্ষভাৱে এটা সুবিধা পোৱাৰ নিচিনা লাগিছে দৰং মহাবিদ্যালয়ত। এই চেগতে মই অধ্যক্ষ মহোদয়ৰ লগতে আমাৰ ভাইটি ডক্টৰ মনোজ হাজৰিকা মনোজ হাজৰিকা সদায় কেমেৰাটো লৈ পেলাই পিছফালে থাকে, আগফালে নোলায় মানে নেদেখি
দৰং মহাবিদ্যালয়ৰ কাৰণে তেওঁ কিমান কাম কৰি আছে এটো বহুতে নাজানে কাৰণে কেমেৰা কৰি দিলে এই কাৰণে ফটো যে ভালকে নলায় ভাবে মোৰে মনে পৰতে তই নিভাগিব জানি प्रणतु हस्मि कृष्णम्